ফার্মাসিষ্টৰ ঘৃণনীয় কাণ্ড, ৰোগীৰ লগত অসৎ কাৰ্য, ফার্মাসিষ্টৰ বিৰুদ্ধে ভয়ংকৰ অভিযোগ যুৱতীৰ, এগৰাকী ৰোগীয়া যুৱতীৰ শৰীৰৰ বিশেষ অংগত ফার্মাসিষ্টে স্পৰ্শ কৰাৰ ঘটনাই কঁপাইছে গহপুৰ। জ্বৰত ভুগি থকা 22 বছৰীয়া যুৱতীয়ে দফলাগড়স্থিত নেচাৰ আনসাৰীৰ ফার্মাসীখনলৈ গৈছিল, কিন্তু লম্পট ফার্মাসিষ্টে ৰোগীক ভিতৰলৈ মাতি নি শৰীৰৰ বিশেষ অংগত স্পৰ্শ কৰি অসৎ কাৰ্য সংঘটিত কৰাৰ চেষ্টা কৰে। হয়, আজি আমাৰ দফলাগড় চাৰ্ভিছত আমাৰ নেপালী খুঁটিত আমাৰ নেচাৰ আলম বুলি তাৰ ফাৰ্মাচী এখন আছে, তেওঁক আমাৰ বনোৱালীজনৰ ছোৱালী এজনী আপোনাৰ 22 বছৰ হ'ব, তেওঁ তাতে ট্ৰিটমেণ্টৰ কাৰণে আহিছিলে আপোনাৰ জ্বৰ হয় 5টামান বজাত জ্বৰ হৈছে বুলি আহিছিলে। আৰু জ্বৰ হোৱাত মানে কি, তেখেতে সেই নেচাৰ আলম বুলি যি ফাৰ্মাচিষ্টজনে তেওঁক মানে নিজৰ কেবিনত লৈ পিনে তেওঁক মানে এটা নিঃসংগজনক মানে এখন মানে তাৰ লগত মানে কাণ্ড কৰিছে। তেওঁক তাৰ কেবিনত লৈ পিনে হেৰি আছে, সেইখিনি বস্তুৰ লোকে মানে সি মানে অলপ মানে বেয়া কাম কৰিছে। ভুক্তভোগী যুৱতীয়ে পৰিয়ালৰ লোকক ঘটনাৰ বিষয়ে অৱগত কৰাৰ লগে লগে ন্যায় বিচাৰি যুৱতী তথা পৰিয়াল আৰু আদিবাসী সংগঠনে ঘাঁহি গাঁও আৰক্ষী চকীত লম্পট ফাৰ্মাচিষ্ট নেচাৰৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰে। আৰু ছোৱালীজনীয়ে যেতিয়া মানে কৈছে যে মই জ্বৰ হৈছোঁ আৰু আপোনালোকে এইটো কৰাত মানে কি যেতিয়া হাল্লা কৰিছে, তেতিয়া তাৰে ওচৰ পাঁজৰে যেতিয়া 2-4জন মানুহ জমা হৈছে, তেওঁৰ পৰিয়ালৰ লগতে আমাৰ যিমান দল সমৰ্থন ল'ৰাখিনি চবেই তাতে গৈ পিনে তাতে অলপ তাতে মানে গৈ পিনে ধৰক পৰিস্থিতি এটা বেয়া হ'ল তাতে। আৰু তাৰপাছত সেই হেৰিজনক আপোনাৰ যি নেচাৰ আলম বুলি তেওঁৰ এইটো প্ৰথম ঘটনা নহয়, আজি আমি শুনিবলৈ পাইছোঁ তেওঁ পাভৈটো এটা দোকান খুলি ৰাখিছিলে ৰুম এটা ভাড়া লৈ পিনে, তাতেও তেওঁ এনেকুৱা এটা ঘটনা কৰিছিলে মহিলা এটাৰ লগত, মানে মেডিচিনৰ হেৰিত মানে কি সেই ডক্টৰী যিটো ফাৰ্মাচিষ্টৰ কিন্তু সি বেয়া এটা মানে সুবিধা ল'ব বিচাৰে যে মানে মানে যিটো ট্ৰিটমেণ্টটো মানে সেই যিটো মেডিকেল ট্ৰিটমেণ্ট যিটো হ'ব লাগে ডক্টৰী সেইটো নকৰি সি খালি নিজৰ মানে যিটো এটা যিকোনো ক্ষেত্ৰত মানে সেইটো সি কৰিব খোজে। আৰু আজি সৰু ছোৱালী হওক মহিলা হওক আমি 4-5 বাৰ তেখেতৰ সেইখিনি বস্তু আমি শুনিছোঁ, আৰু এইটো কিন্তু আমি এতিয়া আমি ইয়াতে ছোৱালীজনীয়ে এজাহাৰ এখন দি আছে ইয়াতে, আৰু আমি আপোনালোকৰ যোগেদি এটা বস্তু মানে আৰক্ষীকে হওক বা প্ৰশাসনিকে হওক এটা বস্তু আমি অসম স্বাধীনতা ছাত্ৰ সন্থাৰ তৰফৰ পৰা এখন এটা বস্তু আমি দাবী জনাইছোঁ যে তেওঁ আৰু ভৱিষ্যতে কোনো ধৰণৰ সেই ফাৰ্মাচিষ্ট দোকান খুলিব নোৱাৰে, তেওঁৰ যি লাইচেঞ্চ আছে সেই লাইচেঞ্চখন তেওঁৰ কেঞ্চেল কৰাব লাগে, আৰু তেওঁক যিটো ইয়াত যি কাণ্ড কৰিছে তেওঁৰ কিন্তু মানে উচিত মানে তেওঁৰ শাস্তি এটা হ'ব লাগে। দিনক দিনে বৃদ্ধি পাইছে এনে ঘটনা, সভ্য সমাজক লজ্জানত কৰা এনে ঘটনাৰ পিছতেই গহপুৰৰ সচেতন মহলত জোকাৰণিৰ সৃষ্টি হয়। গহপুৰৰ পৰা মুন গগৈৰ ৰিপৰ্ট, টাইম 8।